হয়। সমগ্র রাজ্য জুড়ি সরকারের দ্বিতীয় বর্ষপূর্তি পালন করেছে, কিন্তু দেখা গেছে যে তেজপুরের এই গণেশঘাট বর্তমান অস্তিত্ব সংকটত খহনীয়ার প্রকোপত পড়া দেখা গেছে। মই ক্যামেরা পার্সনক দৃশ্যসমূহ দেখাবলে অনুরোধ করছো। ইয়ার যে খহনীয়া, এই খহনীয়ায় বৃহৎ রূপ লৈছে আৰু দেখা গৈছে যে যিন ব্ৰহ্মপুত্ৰৰ সুত, এই সুত উল্টা দিশে আহিছে আৰু যাৰ তেজপুৰ চহৰৰ প্ৰতি ভাবুকি সৃষ্টি কৰিছে। আৰু দেখা গৈছে যে এই গণেশঘাটৰ বৰ্তমান যি খহনীয়া, ইয়া খহনীয়াই বৃহৎ ৰূপ লৈছে আৰু এই খহনীয়া আহি এই গণেশঘাটৰ যি ঘাট আছে এই ঘাটত কৰিছে। আৰু দেখা গৈছে যে যি রিহার্সেল মোক ক্যামেরা পার্সন পঙ্কজে গোটেই দৃশ্যসমূহ দেখুৱাই আছে আৰু খহনীয়া যি প্রকোপ, এই প্রকোপত গণেশঘাটৰ প্ৰতি ভাবুকি সৃষ্টি কৰাৰ লগতে যি অঞ্চল আছে সার্কিট হাউসকে ধৰি তেজপুৰৰ বৃহৎ এলেকাত খহনীয়াত যা যাবলৈ আৰম্ভ কৰিছে। আৰু দেখা গৈছে যে যথেষ্ট ইয়াত খহনীয়া সৃষ্টি কৰিছে আৰু নদীৰ যি সুত যথেষ্ট বৃদ্ধি পাইছে আৰু সুত সলনি হোৱা দেখা গৈছে। আৰু দেখা গৈছে যে যথেষ্ট খহনীয়া, এই খহনীয়াৰ যথেষ্ট ৰাইজক ক্ষতি শংকা কৰা হৈছে। আৰু দেখা গৈছে যে নদীৰ ঘাট, মই গণেশঘাটৰ যি তোৰণ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ আৰু তোৰণখনৰ নিচেই কাষতেই বৃহৎ খহনীয়া সৃষ্টি কৰিছে যাৰ ফলত ৰাইজ শংকিত হৈ পৰা দেখা গৈছে। আৰু প্ৰশাসন বা জলসম্পদ বিভাগ যিটো আছে, এই বিভাগে এই ক্ষেত্ৰত পদক্ষেপ নললে খুব কম সময়ৰ ভিতৰত এই ঘাট খহনীয়াৰ প্ৰকোপত পৰিব। আৰু ইতিমধ্যে বৃহৎ এলেকা যি পাৰ, এই পাৰসমূহ খহনীয়াৰ সৃষ্টি কৰিছে আৰু দেখা গৈছে যে দৈনিক যি নদীৰ সুত চহৰৰ দিশে অহা দেখা গৈছে। নদীৰ ব্ৰহ্মপুত্ৰ নদীৰ সুত সলনি হ'লে তীব্র খহনীয়া সৃষ্টি করে আর তার ফলতেই এনে ধরনের দৃশ্য দেখা গৈছে। আর এই লৈ সরকার প্রশাসনে যথেষ্ট গুরুত্বপূর্ণ পদক্ষেপ লব আর প্রয়োজন আছিল, যেহেতু এতিয়ালৈকে কোনো পদক্ষেপ লোৱা নাই আর যার ফলত ঘাটত খহনীয়ার সৃষ্টি হৈছে। আর খহনীয়ার যে দৃশ্যসমূহ অতি ভয়াবহ আর দেখা গৈছে যে চপরে চপরে খহিছে আর নদীর যে প্রবল সুত, এই সুতর ফলত তীব্র শঙ্কা আহি পৰিছে ৰাইজৰ প্ৰতি। আৰু দেখা গৈছে যে যি জাহাজঘাট গণেশঘাট সকলো কেইটা ঘাটতে যথেষ্ট খহনীয়া আহি পৰা দেখা গৈছে আৰু ইয়াৰ ফলত ৰাইজ শংকিত হৈ পৰিছে। আৰু তীব্র খহনীয়াৰ ফলত জাহাজঘাটৰ অস্তিত্ব সংকটত পৰিছে আৰু গণেশঘাটৰো একে দৃশ্য। আৰু যি দেখা গৈছে যে পানীৰ সুত যথেষ্ট বৃদ্ধি হোৱাৰ ফলত খহনীয়াৰ সৃষ্টি কৰিছে আৰু এনেধৰণৰ খহনীয়াৰ ফলত শংকা সৃষ্টি কৰিছে। আৰু তেজপুৰৰ যি গণেশঘাটৰ দৃশ্য, এই দৃশ্যসমূহ কেমেৰা পাৰ্চন দেখুৱাই আছে আৰু যথেষ্ট ইয়াত চিন্তিত হৈ পৰিছে আৰু প্ৰশাসন বা বিভাগে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ নকৰিলে অতি কম সময়ৰ ভিতৰত এই জাহাজঘাট গণেশঘাটৰ প্ৰতি ভাবুকি সৃষ্টি হ'ব। আৰু তেজপুৰ চহৰৰ যি বহু স্থান ইয়াত খহনীয়াত যা যাব আৰু এই লৈ প্ৰশাসনৰ ওচৰত দাবী কৰিছে আৰু স্থানীয় লোকসকলে ইয়াক দাবী কৰিছে। বৰ্ষপূৰ্তি পালন কৰিলে নহ'ব, যি খহনীয়া, এই খহনীয়াসমূহৰ ক্ষেত্ৰত গুৰুত্ব দিয়া নিতান্ত প্ৰয়োজন। আৰু জলসম্পদ বিভাগৰ মন্ত্ৰীগৰাকী, এই জিলাৰ যিহেতু অভিভাৱক মন্ত্ৰী আৰু অভিভাৱক মন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত পদক্ষেপ লোৱাৰ প্ৰয়োজন আছে বুলি সকলোৱে কৈছে।